Hello everyone, welcome to Nakhyatra. মোৰ নাম Manoranjan Sir, মই তোমালোকৰ কেমিষ্ট্ৰি টিচাৰ। তোমালোকৰ AHSEC ফাইনেল এক্সাম 2026 ৰ সহায় হোৱাকৈ আমি কেমিষ্ট্ৰিৰ কিছুমান ইম্পৰ্টেণ্ট টপিকৰ লগতে প্ৰিভিয়াছ ইয়েৰৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু এক্সপেক্টেড কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে তাৰ ওপৰত কম্বাইন কৰি পিনে আমি ক্লাছ কৰি আছোঁ। আজি ক্লাছ নম্বৰ 6 হয়। আজি আমি ক্লাছ নম্বৰ 6ত ডিছকাছ কৰিবলৈ গৈ আছোঁ এনেকুৱা এটা ইম্পৰ্টেণ্ট টপিক যেটো তোমালোকৰ এক্সামত অহাৰ চান্সেছ বহুত বেছি আছে। এতিয়া আমাৰ ডিছকাছ কৰিবলগীয়া টপিকটো হ'ল ইলেক্ট্ৰোলাইটিক সেল এণ্ড ইলেক্ট্ৰোলাইটিক ইলেক্ট্ৰোলাইসিস, বেটাৰিজ, ফুয়েল সেল এণ্ড কৰজন। সেইকেইটা আমি ডিছকাছ কৰিম। ফাৰ্ষ্টত আমি ফাৰাডেজ লটো চাব লাগিব। ফাৰাডেজ ল অফ ইলেক্ট্ৰোলাইসিস আমি দুটা পাইছিলোঁ। ফাৰ্ষ্টত আমি চাম ফাৰাডেজ ফাৰ্ষ্ট ল। Faraday's first law. Faraday's first law to whole amount of substance deposited is directly proportional to amount of charge flow in the solution. Amount of substance is deposited W denote kore is directly proportional to Q. আমি charge কিমান flow কৰিলো। Proportionality sign এটাৰ কাৰণে W is equal to ZQ. It's Z to Z দেখিছা এটো হল ইলেক্ট্ৰোকেমিক্যাল ইকুইভ্যালেন্ট তোমালোকে ফিজিক্সত পাইছিলা হয়তো কারেন্ট ইজ ইকুয়াল টু পাইছিলা তুমি চার্জ বাই টাইম ফর ফিজিক্সত পাইছিলা তুমি যেটা আমি ফিজিক্স পঢ়া নাই এতিয়া কেমিস্ট্রি পঢ়ি আছো তো ফিজিক্সৰ চাই লোৱা তুমি পাইছিলা কারেন্ট ইজ ইকুয়াল টু Q divided by time মানে charge by time তাহলে তুমি Q is equal to লিখিব পাৰা I into T লিখিব পাৰা charge is equal to current into time Q ৰ জেগাত I ভ্যালুটো বহাই দিয়া এটা যে পাইছিলা ইয়াৰ পৰা W is equal to লিখিব পাৰো তেতিয়াহলে আমি Z into I into T এটো তুমি মনত ৰাখিবই লাগিব ফাৰাডেজ ফাৰ্ষ্ট লটো হল এটো ইয়াত যে পালা W এটো হল amount of substance deposited কেথডত কিমান সাবস্টেন্স ডিপোজিট হৈছে হেতুক বুজায় W ৰে Z টো গম পালাই ইলেক্ট্ৰোকেমিক্যাল ইকুইভ্যালেন্ট I টো গম পালা কারেন্ট T টো গম পালা টাইম এটা যে এটো ইলেক্ট্ৰোকেমিক্যাল ইকুইভ্যালেন্ট এটো হল কারেন্ট এটো হল টাইম এটো ইলেক্ট্ৰোকেমিক্যাল ইকুইভ্যালেন্ট এটো উলিয়াবলৈ আমি এটমিক মাস ডিভাইডেড বাই ভ্যালেন্সি n into f এটো মনত ৰাখিব লাগিব কোৱেশ্চন যেতিয়া কৰিম আমি লাষ্টৰ ফলে তে ধুনিয়াকে ক্লিয়াৰ হৈ গুছি যাব n টো হল ভ্যালেন্সি f টো হল ফাৰাডেজ কনস্ট্যান্ট ফাৰাডেজ কনস্ট্যান্টৰ ভ্যালুটো আমি সকলোৱে জানো 96500 কুলম্ব বুলি এটো হয়তো জানো 1 ফাৰাডে ইজ ইকুয়াল টু 1 মোল অফ ইলেক্ট্ৰন চাৰ্জ এখানে জানাই 1 মোল অফ ইলেক্ট্ৰন চাৰ্জ এটো তুমি যে 96500 পালা এটো 6.022 into 10 to the power 23 into 1.6 চাৰ্জ অফ ইলেক্ট্ৰন এটো লগত ইনটু কৰি দিলেহে তুমি 96500 কুলম্ব পাবা বাকি ইমানখিনি নালাগে জানিব নাজানিলেও কোনো কথা নাই জানি থলে ভাল বাৰু তেও তুমি এটো গম পাই থলে হ'ব ফাৰাডেজ কনস্ট্যান্টৰ ভ্যালুটো হল 96500 কুলম্ব এতিয়া আমি চাম ফাৰাডেজ সেকেন্ড ল of Faraday's second law to বহুত বেছি ইম্পৰ্টেন্ট নহয় তথাপিও তুমি চাই থৈ দিবা ইলেক্ট্ৰোলাইটিক সলিউশন are proportional to their chemical equivalent of weight এটো চাই থলে হ'ব W1 is divided by W2 is equal to Q1 by E2 এটো চাই থৈ দিলে হ'ব সেকেন্ড লটো ইমান নাজানিলেও কোনো কথা নাই নেক্সট তুমি চাব লাগিব বেটাৰিজ
বেটাৰিজৰ ওপৰত কুৱেশ্যন এই লাষ্ট ইয়েৰত অহা নাই বাৰু, তথাপিও অহাৰ চান্সেছ আছে। আমি 2 টাইপছ অফ বেটাৰী পাইছিলোঁ। ফাৰ্ষ্টটো আছিলে প্ৰাইমেৰী বেটাৰী, নাম্বাৰ ছেকেণ্ডটো আছিলে আমাৰ ছেকেণ্ডেৰী বেটাৰী বা চেল, ছেকেণ্ডেৰী বেটাৰী। প্ৰাইমেৰী বেটাৰী আকৌ 2টা টাইপৰ পাইছিলোঁ আমি, ড্ৰাই চেল পাইছিলোঁ আৰু মাৰ্কিউৰী চেল, ড্ৰাই চেল এণ্ড মাৰ্কিউৰী চেল, পাইছিলোঁ। ড্ৰাই চেলক আকৌ পাইছিলোঁ লেকলাঞ্চি চেল। ড্ৰাই চেলত বেছি চাবলগীয়া ইউজেছকেইটা চাই থ'ব পাৰা। ইউজেছবোৰ হ'ল ৱাটছত ইউজ কৰে, হেণ্ড ৱাটছত নহয় খালি, যিটো যে পেঞ্চিল বেটাৰী হয় এইটো ক্লক ৱাটছ হয়, সেইটো ৱাটছ। ড্ৰাই চেল মানে পেঞ্চিল বেটাৰী, ৱাটছত ইউজ কৰে। ৰেডিঅ'ত, কেলকুলেটৰত ইউজ কৰে আৰু ট্ৰানজিষ্টৰত ইউজ কৰা দেখা যায়। ইমানখিনি জানি থৈ দিলে এনাফ। আৰু তুমি ইয়াৰ পটেঞ্চিয়েলটো কিমান হয় সেইটো চাই দিলে। পটেঞ্চিয়েলটো হ'ল নিয়েৰলি 1.5 ভল্ট, নিয়েৰলি 1.5 ভল্ট পটেঞ্চিয়েল। নেক্সট আহিলে মাৰ্কিউৰী চেল। মাৰ্কিউৰী চেলত তুমি চাবলগীয়া হ'ল এইটো ইলেক্ট্ৰলাইট ইজ এ পেষ্ট অফ, এইটো চাই দিলে ইলেক্ট্ৰলাইট ইজ এ পেষ্ট অফ পটেছিয়াম হাইড্ৰক্সাইড এণ্ড জিংক অক্সাইড, এইকেইটাৰ পেষ্ট থাকে। আৰু তুমি ইয়াৰ ইউজেছ দুটামান চাই থৈ দিয়া। ইউজেছ ক'ত ইউজ কৰে, ল' হিয়াৰিং এইড যে দেখিছে, ল' হিয়াৰিং এইড যিয়ে কাণেৰে নুশুনে তেওঁলোকৰ তাত মাৰ্কিউৰী চেলটো ইউজ কৰে সেই মেচিনটোত। আৰু হেণ্ড ৱাটছ, আমি যিটো হাতত পিন্ধো ৱাটছ, সেই ৱাটছটোতো মাৰ্কিউৰী চেল ইউজ কৰা হয়। ল' হিয়াৰিং এইড এণ্ড হেণ্ড ৱাটছ এইকেইটাত ইউজ কৰে। আৰু ইয়াৰ চেল পটেঞ্চিয়েলটো চাই দিবা, চেল পটেঞ্চিয়েল অফ মাৰ্কিউৰী চেল হ'ল 1.35 এপ্ৰক্সিমেট 1.35 ভল্ট। এইটো একেবাৰে শেষ হৈ যায়, অলপ অলপকৈ শেষ নহয়। এতিয়া নেক্সট আহিব ছেকেণ্ডেৰী বেটাৰী। ছেকেণ্ডেৰী বেটাৰী আমি 2টা পাইছিলোঁ, লেড ষ্ট'ৰেজ বেটাৰী এণ্ড নিকেল কেডমিয়াম চেল বা বেটাৰী। ব্ৰাউনটো হ'ল লেড ষ্ট'ৰেজ বেটাৰী। লেড ষ্ট'ৰেজ বেটাৰী তুমি ইউজেছকেইটা চাই থৈ দিলে হ'ব, বহুত বেছি চাবলগীয়া একো নাই ইয়াত। ইউজেছকেইটা চাই থৈ দিবা। ইউজেছটো হ'ল ইনভাৰ্টাৰত বেটাৰীটোত লেড ষ্ট'ৰেজ বেটাৰী হয়, আৰু অটোমোবাইলছত যিবোৰ ইউজ কৰে গাড়ীবোৰত সেইবোৰ লেড ষ্ট'ৰেজ বেটাৰী ইউজ কৰে। ইনভাৰ্টাৰ্ছ এণ্ড অটোমোবাইলছ। এতিয়া মনত ৰাখিলে হ'ব। আৰু H2SO4 যিটো ছালফিউৰিক এচিডৰ 38% চলিউশ্যন ইয়াত মিক্স হৈ থাকে। সেইবোৰ ইমান মনত নাৰাখিলেও হ'ব, তেওঁ চাই থ'ব পাৰিলে ভাল। ডিটেইলছত চাব পাৰিলেতো বহুতেই ভাল, বাকী একো চাব নোৱাৰিলেও এইকেইটা চাই থ'লেও বহুত হ'ব। নেক্সট আহিলে নিকেল কেডমিয়াম চেল, NiCd বেটাৰী বা চেল। এইটোত বহুত বেছি চাবলগীয়া একো নাই তেনেকৈ। এই চলিউশ্যন অফ পটেছিয়াম হাইড্ৰক্সাইড ইলেক্ট্ৰলাইট হিচাপে ইউজ কৰে, সেইটো মনত ৰাখি থ'লে হ'ব। নেক্সট আহিব ফিউল চেল।
ফিউল চেলৰ ইউজেছকেইটা চাই দিব পৰা। ইউজেছটো হ'ল এয়াৰক্ৰাফ্টত ইউজ কৰে, আৰু আমি বেছিকৈ ইউজ কৰা ফিউল চেলটো হ'ল হাইড্ৰজেন অক্সিজেন H2O2 ফিউল চেল। এইটো মনত ৰাখি থৈ দিবা। আৰু তুমি কৰ'জন যিটো আছে কৰ'জন, এই কৰ'জনটোৰ পৰা প্ৰিভিয়াছ ইয়েৰত কুৱেশ্যন অহা নাই, কিন্তু এতিয়া পি বৰ্ড যে হৈ গ'ল, সেই পি বৰ্ডত অহা দেখা গৈছে। সেই কৰ'জনটো চাই থৈ দিবা, কৰ'জনৰ ৰিয়েকশ্যনকেইটা চাই থৈ দিবা। ৰিয়েকশ্যনকেইটা চাই থৈ দিলে হ'ল। অভাৰঅল ৰিয়েকশ্যনটো এনলত কি ৰিয়েকশ্যন হৈছে, কেথডত কি ৰিয়েকশ্যন হৈছে, সেইকেইটা চাই থৈ দিলে হৈ যাব। এতিয়া চাই লোৱা তোমালোকে ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব অহাৰ চান্স আছে, আৰু প্ৰিভিয়াছ ইয়েৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে তাৰ ওপৰত এতিয়া চাই লোৱা। এতিয়া আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো আছে, এ সলিউশ্যন অফ ক্ৰমিয়াম 3 ছালফেট ইজ ইলেক্ট্ৰলাইজড ফৰ 4450 seconds of 1.25 ampere কাৰেণ্টটো দি থোৱা আছে আমাক। হোৱাট ইজ দ্য এমাউণ্ট অফ ক্ৰমিয়াম ডিপজিটেড এট কেথড, এইটো দিছে, মানে আমাক ডব্লিউটো লাগিব, এমাউণ্ট লাগিব। আমাক কি দি থোৱা আছে গিভেন, টাইমটো দি থোৱা আছে আমাক, টাইমটো দি থোৱা আছিলে 4450 ছেকেণ্ড হ'ল, আৰু আমাক কাৰেণ্ট দি থোৱা আছে 1.25 এম্পিয়াৰ। আৰু আমাক ক্ৰমিয়াম ছালফেট দি থোৱা আছে, সলিউশ্যন অফ ক্ৰমিয়াম ছালফেটটো হ'ল Cr2SO4 থ্ৰাইচ। আমাক ভেলেঞ্চি লাগিব উলিয়াবলৈ, ভেলেঞ্চি অফ ক্ৰমিয়াম ইজ ইকুৱেল টু হৈ যাব তেতিয়াহ'লে 3, আৰু আমাক দি থোৱা আছে এটমিক মাছ অফ ক্ৰমিয়াম, সেইটো আমাক দি থোৱা নাই, আমি গম পাব লাগিব। এটমিক মাছ অফ ক্ৰমিয়াম হ'ল 52 গ্ৰাম। 52 গ্ৰাম। আমি একৰ্ডিং টু ফাৰাডেজ ল মানে কি পাইছিলোঁ, ফাৰাডেজ লটো পাইছিলোঁ। ফাৰাডেজ কোনটো, ফাৰ্ষ্ট ল। একৰ্ডিং টু ফাৰাডেজ ফাৰ্ষ্ট ল, W ইজ ইকুৱেল টু পাইছিলোঁ Z ইনটু I ইনটু T। তাত ডব্লিউটো আছিলে এমাউণ্ট অফ ছাবষ্টেঞ্চ ডিপজিটেড, আমি তেতিয়াহ'লে এমাউণ্ট অফ ছাবষ্টেঞ্চ কাৰ বুলি ধৰি ল'ব লাগিব, ডিপজিটেড ক্ৰমিয়াম। আমি ক্ৰমিয়ামৰ কাৰণে উলিয়াব লাগিব WCr, আমি উলিয়াব লাগিব। আইটো হ'ল কাৰেণ্ট, সকলোৱে জানাই। জেডটো কি আছিলে, ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্ট। ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্ট কাৰ, আমাক যিহেতু ক্ৰমিয়ামৰ এমাউণ্ট অফ ছাবষ্টেঞ্চটো উলিয়াব লাগে, ডিপজিট কিমান হৈছে, তেতিয়াহ'লে ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্ট অফ ক্ৰমিয়ামেই ল'ব লাগিব আমি। সেইটো কাৰণে আমি ইয়াত লিখিছোঁ এটমিক মাছ অফ ক্ৰমিয়াম, আৰু এটমিক মাছ অফ আৰু ভেলেঞ্চি অফ ক্ৰমিয়ামৰ উলিয়াইছোঁ আমি ভেলেঞ্চি। WCr ইজ ইকুৱেল টু তেতিয়াহ'লে ZCr ইনটু I ইনটু T, সেইটো লিখিব লাগিব। আৰু আমি কি গম পাইছিলোঁ, ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্ট ইজ ইকুৱেল টু পাইছিলোঁ আমি এটমিক মাছ ডিভাইডেড বাই ভেলেঞ্চি ইনটু ফাৰাডেজ কনষ্টেণ্ট। আমি এইটো পাইছিলোঁ Z ইজ ইকুৱেল টু এটমিক মাছ ডিভাইডেড বাই N ইনটু ফাৰাডেজ কনষ্টেণ্ট পাইছিলোঁ। তেতিয়াহ'লে ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্ট অফ ক্ৰমিয়ামৰহে লাগিব আমাক। এটমিক মাছ কাৰ বহাম তেতিয়াহ'লে, এটমিক মাছ অফ ক্ৰমিয়ামৰ বহাব লাগিব। ক্ৰমিয়ামৰ হ'ল 52, N মানে হ'ল ইয়াত N হ'ল ভেলেঞ্চি, ফাৰাডেজ কনষ্টেণ্টটো সকলোৱে জানে 96500 কুলম, ডাইৰেক্ট বহাই দিয়া। ভেলেঞ্চি কিমান পাইছিলে 3 ইনটু 96500, এইটো Z
কেমিকেল ইকুইভেলেণ্ট অফ ক্ৰমিয়াম সেইটো পাই গ'লোঁ তেতিয়াহ'লে আই আৰু টি আমাকতো দি থোৱা আছে তেতিয়াহ'লে আমি এমাউণ্ট অফ ছাবষ্টেঞ্চ ডিপজিটেড অফ ক্ৰমিয়াম ইজ ইকুৱেল টু লিখিব পাৰোঁ 52 divided by 3 into 96500 to 1.25 এটা আমাক কাৰেণ্ট দি থোৱা আছে টাইমটো দি থোৱা আছে 4450 তো কেঞ্চেল আউট কৰি দিম 289 এইটো হ'ব 1930 52 into 1.25 into 89 যিমান সোনকালে কেলকুলেশ্যন কৰিব পাৰা সিমান সোনকালে আনচাৰটো ওলাই যাব বৰ বেছি সোনকাল কৰি পিনি ভুল কৰিলে লাভ নহ'ব সেইকাৰণে ভালকৈ কৰিব লাগিব কেলকুলেশ্যনটো 1930 ইজ ইকুৱেল টু পালোঁ আমি তেতিয়াহ'লে 0.9 গ্ৰাম অফ ক্ৰমিয়াম ডিপজিটেড হ'ল তেতিয়াহ'লে এমাউণ্ট অফ ক্ৰমিয়াম ডিপজিটেড এট কেথডত কিমান ক্ৰমিয়াম ডিপজিট হ'ব তেতিয়াহ'লে 0.9 গ্ৰাম এইটো হ'ল আমাৰ আনচাৰ এতিয়া চোৱা নেক্সট কুৱেশ্যন কি সুধিছে আমাক A solution of nickel nitrate NiNO3 twice is electrolyzed for 20 minutes ইয়াতো আমাক টাইম দি থোৱা আছে ইয়াত 5 এম্পিয়াৰ কাৰেণ্টটো আমাক দি থোৱা আছে I2 দি থোৱা আছে T2 দি থোৱা আছে হোৱাট এমাউণ্ট অফ নিকেল ডিপজিটেড এট কেথড মানে W and I2 উলিয়াব লাগে এমাউণ্ট অফ ছাবষ্টেঞ্চ ডিপজিটেড ইন নিকেল কি দি থোৱা আছে সেইটো লিখি লোৱা টাইম দি থোৱা আছে আমাক 20 মিনিটছ 20 মিনিটছ টু ছেকেণ্ডলৈ কনভাৰ্ট কৰি লোৱা 20 into 60 ছেকেণ্ড হ'ব কাৰেণ্ট দি থোৱা আছে 5 এম্পিয়াৰ আমাক সলিউশ্যনটো কিহৰ দি থোৱা আছে যিহেতু আমাক ভেলেন্সি উলিয়াব লাগিব সলিউশ্যনটো আমাৰ হ'ল নিকেল নাইট্ৰেট NiNO3 টুৱাইছ ইয়াত নিকেলৰ ভেলেন্সি 2 Ni2 প্লাছ থাকে সেইটো কাৰণে ভেলেন্সি N ইজ ইকুৱেল টু হৈ যাব আমাৰ 2 আৰু আমাক লাগিব এটমিক মাছ অফ নিকেলৰ এটমিক মাছ লাগিব এটমিক মাছ ইকুৱেল টু হ'ল এনেই 58.7 সমথিং হয় আমি সুবিধাৰ কাৰণে 59 লৈ ল'ম 59 গ্ৰাম এটমিক মাছ অফ নিকেল হ'ল 59 গ্ৰাম W অফ এইটো উলিয়াব লাগে আমাক এমাউণ্ট অফ ছাবষ্টেঞ্চ ডিপজিটেড ইন নিকেল সেইটো লাগে তেনেকৈ আকৌ একৰ্ডিং টু ফাৰ্ষ্ট ল একৰ্ডিং টু ফাৰাডেজ ফাৰ্ষ্ট ল কি পাইছিলোঁ আমি W ইজ ইকুৱেল টু Z ইনটু I ইনটু T গোটেই ভেলুখিনি গম পোৱাই বহুৱাই দিয়া L ইজ ইকুৱেল টু ZN I প্লাছ I ইনটু T chemical equivalent of nickel সেইটো উলিয়াইছিলোঁ atomic mass divided by valency into Faraday's constant current into time atomic mass পাইছিলোঁ 59 valency পাইছিলোঁ N atomic mass 59 valency পাইছিলোঁ 2 N equal to 2 পাইছিলোঁ 96500 current পালোঁ 5 এম্পিয়াৰ আৰু টাইম পাইছিলোঁ 20 into 60 এটা কেঞ্চেল আউট কৰি দিয়া কি কেঞ্চেল যাব 0 টু কেঞ্চেল গুচিয়ে গ'ল 5 যাব এইটো 193 2 কেঞ্চেল গুচি গ'ল থাকিলে কি তেতিয়াহ'লে আমাৰ হাতত 59 into 6 divided by 193 এইটো যদি আমি কৰোঁ এতিয়া পাম 354 divided by 193 is equal to হ'ব আমাৰ 1.82 গ্ৰাম এইটো হ'ল আনচাৰ এমাউণ্ট অফ ছাবষ্টেঞ্চ ডিপজিটেড ইন নিকেল is equal to পালোঁ তেতিয়াহ'লে 1.82 এইটো পালোঁ 1.82 গ্ৰাম এইটো হ'ল আমাৰ আনচাৰ
এটা চোৱা নেক্সট কুৱেশ্যনটো আমাক দি থোৱা আছে হাউ মেনি ইলেক্ট্ৰিচিটি ইন টাৰ্মছ ফাৰাডে ইজ ৰিকুৱাৰ্ড টু প্ৰডিউচ 20 গ্ৰাম অফ কেলছিয়াম ফ্ৰম মল্টেন কেলছিয়াম ক্লৰাইড আমাক কি দি থোৱা আছে সেইটো চাই লোৱা ডব্লিউ এমাউণ্ট অফ ছাবষ্টেঞ্চ ইন কেলছিয়াম সেইটো আমাক দি থোৱা আছে 20 গ্ৰাম ভেলেঞ্চি লাগিব এইটোৰ পৰা উলিয়াই ল'ব লাগিব ভেলেঞ্চি মানে n ইজ ইকুৱেল টু হ'ল আমাৰ 2 আমি জানো w weight of substance amount of substance in calcium is equal to equivalent electrochemical equivalent of calcium into I into T I into T আমি Q বুলি লিখিব পাৰোঁ পাইছিলোঁ আমি যেহেতু আমাক ইয়াত কাৰেণ্ট আৰু টাইমটো দি থোৱা নাই সেইটো কাৰণে আমি চাৰ্জটো লৈ ল'ম কিউ এইটো আমাক দি থোৱা আছিলে 20 গ্ৰাম ইলেক্ট্ৰকেমিকেল ইকুইভেলেণ্টটো আমি পাইছিলোঁ এটমিক মাছ ডিভাইডেড বাই ভেলেঞ্চি ইনটু ফাৰাডেজ কনষ্টেণ্ট বহাই দিয়া ডাইৰেক্ট এটমিক মাছ 40 ভেলেঞ্চি 2 ফাৰাডেজ কনষ্টেণ্ট 96500 চাৰ্জটো আমি উলিয়াব লাগে তেতিয়াহ'লে আমি কিউ ইজ ইকুৱেল টু লিখিব পাৰোঁ এইটো 40 ডাইৰেক্ট কেঞ্চেল গুচি যাবগৈ এইটো ডাইৰেক্ট এইকেইটা গোটেইকেইটা কেঞ্চেল গুচিয়ে গ'ল এইটো 20 into 2 এফালে 20 হৈ যাব এইটো এফালে হৈ যাব 40 কেঞ্চেল গুচি গ'ল তেতিয়াহ'লে কিউ ইজ ইকুৱেল টু থাকিলেগে 96500 কুলম মানে 1 ফাৰাডে পালোঁ তেতিয়াহ'লে হাউ মাছ ইলেক্ট্ৰিচিটি ইন টাৰ্মছ অফ ফাৰাডেটো দিছিলে তেতিয়াহ'লে আমি পালোঁ আনচাৰটো হ'ল 1 ফাৰাডে এতিয়া আমাক নেক্সট কুৱেশ্যনটো সুধিছে হাউ মাছ হাইড্ৰজেন গেছ in grams will be liberated if 1 Faraday electricity is passed through acid water. এতিয়া তুমি ফাৰ্ষ্ট ৰিয়েকশ্যনটো লিখি ল'ব লাগিব ৰিয়েকশ্যনটো কেনেকুৱা বনিব H2 হিচাপে নাথাকে হাইড্ৰজেন গেছ কৈছে আমাক বেলেঞ্চ কৰিবলৈ আমি 2 ইলেক্ট্ৰন দিব লাগিব তেতিয়াহ'লে আমি গম পালোঁ যে এইটো 2 Faraday is equal to হ'ল 2 গ্ৰাম ইয়াত চোৱা আমি 2 ফাৰাডে ইলেক্ট্ৰিচিটি যেতিয়া পাছ কৰিছিলোঁ তেতিয়া আমি কোৱান্টিটি অফ হাইড্ৰজেন পাইছিলোঁ আমি 2 গ্ৰাম তেতিয়াহ'লে আমাক সুধিছে 1 ফাৰাডে যদি আমি ইলেক্ট্ৰিচিটি পাছ কৰোঁ তেতিয়াহ'লে আমাৰ হাইড্ৰজেনৰ কোৱান্টিটিটো কিমান পাম সেইটো একেবাৰে চিম্পুল হয় যেতিয়া আমি 2 ফাৰাডে ইলেক্ট্ৰিচিটি ইউজ কৰিছিলোঁ 2 গ্ৰাম পাইছিলোঁ তেতিয়াহ'লে আমি 1 ফাৰাডে ইউজ কৰিলে আমি কিমান পাম 1 গ্ৰামেই পাম এইটো একেবাৰে চিম্পুল হয় 1 গ্ৰামে হ'ব আনচাৰটো কিমান ইলেক্ট্ৰিচিটি পাছ কৰিব লাগিব তেতিয়াহ'লে এতিয়া আমি 1 ফাৰাডে ইলেক্ট্ৰিচিটি পাছ কৰিলে আমি হাইড্ৰজেনৰ কোৱান্টিটিটো পাম 1 গ্ৰাম এইটো হ'ল আনচাৰ এতিয়া চাই লোৱা নেক্সট কুৱেশ্যনটো কি আছে কুৱেশ্যন নম্বৰ 5 3 ইলেক্ট্ৰলাইটিক চেল A B and C containing electrolyzed zinc sulfate silver nitrate and copper sulfate respectively were connected in a series এটা সিৰিজত কানেক্ট হৈ আছে steady current দি থোৱা আছে 1.5 ampere was passed through them 1.45 gram silver were deposited at the cathode of cell B এতিয়া আমাক কৈছে how long did the current flow আমাক এই ফাৰ্ষ্টটো উলিয়াব লাগে কিউটো তাৰপিছত নেক্সট দিছে what mass of copper and zinc were deposited copper were deposited so এই ফাৰ্ষ্টটোত আমাক লাগিব t what long কিমান সময়ৰ কাৰণে দিছে এটা আমাক কিউটো উলিয়াব লাগিব কিউৰ পৰা পিছতে আমি টিটো উলিয়াম
to how long kiman time next to lagibo eto w of copper amount of substance deposited in copper and zinc eta first tot sailu amak first tot koi those amak silver were deposited hoy ase boli koise silver deposited reaction to likhilwa silver positive plus electron tetia ami pam silver আমি যদি ইলেক্ট্ৰিচিটি 1 ফ্যাৰাডে পাস কৰো তেতিয়া হলে পাম আমি 1 মোল আমি গম পালো যে আমি জানো যে 1 মোল ইজ ইকুয়াল টু হোল এটমিক মাস অফ যদি 1 মোল অফ সিলভার ইজ ইকুয়াল টু এটমিক মাস অফ সিলভার হ'ব 1 মোলৰ জেগাত আমি সিলভাৰৰ এটমিক মাসটো লিখিব পাৰো 1 mole of silver deposit কইলে আমি পাম 1 farad current তেতি হলে আমি 1 mole to যদি atomic mass of silver হয় তেতি হলে আমি 108 gram of silver deposit বুলি লিখিব পাৰো 1 gram of silver is deposited হলে আমি কিমান কারেন্ট পাম 1 farad মানে 96500 কুলম আমাক দি দিছে 1.45 gram যদি ডিপোজিট হয় তেতিয়া আমি কিমান পাম 1.45 গ্রাম অফ সিলভার যদি আমাক ডিপোজিট হয় তেতিয়া আমি পাম 96500 into 1.45 divided by 108 কুলম এটা আমি পাই গলো 129.1295 sorry এটা পাই গলো আমি 1295.6 কুলম হল এতিয়া বহুৱাই দিয়া আমি কি জানো q is equal to I into t q to আমি গম পালো এটা হলো আমাৰ q to গম পালে t to উলিয়াব লাগে q to গম পালা তুমি 1295.6 কুলম is equal to I to আমাক দিথা আছে 1.5 ampere into t to আমি উলিয়াব লাগে t is equal to কি হ'ব তেতিয়া হলে 1295.6 divided by 1.5 is equal to পাই যাম আমি ক্যালকুলেশন কৰিলে 863.7 সেকেন্ড এতিয়া হলে আমাৰ ফাৰ্স্টৰ আনসাৰটো কিমান হল কিমান সময় কারেন্ট ফ্লো হৈ থাকিব 863.7 সেকেন্ড ইমান সময় কারেন্টটো ফ্লো হৈ থাকিব এতিয়া নেক্সট দিছিলে আমাক হোৱাট মাস অফ কপাৰ amount of what mass of copper and zinc were deposited এর সাইলবা বি নম্বরটো কারণে তো হল বি आंसर so the reaction related to deposit in copper হেতু লিখি লব লাগিব কপাৰ ডিপোজিট হলে আমাৰ ৰিঅ্যাকশনটো কি হ'ব ফাৰ্স্ট ৰিঅ্যাকশনটো চাইলবা কপাৰ পজিটিভ প্লাস 2 ইলেক্ট্ৰন copper 2 farad electricity pass কইলে আমি 1 mole of এটা পাম 1 mole of copper 1 mole of copper মানে হল atomic mass of copper to আমাক দিথা আছে 63.5 তেতে হলে আমি 2 farad is equal to লিখিব পাৰিম 63.5 গ্রাম না আমি কি কম পালো 2 into farad মানে 96500 কুলম যদি আমি ইলেক্ট্ৰিচিটি ডিপোজিট কৰো তেতিয়া হলে 63.5 গ্রাম অফ কপাৰ পাম ইলেক্ট্ৰিচিটি ডিপোজিটেড কৰিলে তেতিয়া হলে পাম আমি 63.5 গ্রাম অফ কপাৰ পাম হল তেতিয়া হলে আমি 1295.6 কুলম ইলেক্ট্ৰিচিটি যদি আমি ডিপোজিট কৰো তেতিয়া হলে আমি
ইলেক্ট্ৰিচিটি পাছ কৰিলে আমি কিমান কপাৰ ডিপজিটেড পাম 1295.6 কুলম ইলেক্ট্ৰিচিটি যদি পাছ কৰোঁ তেতিয়া আমি পাম ইলেক্ট্ৰিচিটি দিলে পাম কপাৰ 63.5 into 1295.6 divided by 2 into 96500 gram of copper pump is equal to hobo tetihole 0.426 gram of copper. Hol এনেকৈ জিংক ডিপজিট হোৱাৰ ৰিয়েকশ্যনটো লিখি ল'ম since the reaction related to depositing আগৰটো এনেকৈ লিখি ল'ব পাৰা depositing of zinc is Zn2 plus 2 electron আগৰটো নিচিনা একেই হ'ব 2 ফেৰাডে ইউজ কৰি পানি আমি পালোঁ 65.4 গ্ৰাম জিংকৰ দিটো আছে 65.3 যেহেতু আমি 2 ফেৰাডে ইলেক্ট্ৰিচিটি যদি আমি পাছ কৰোঁ তেতিয়া আমি 65.4 গ্ৰাম অফ জিংক ডিপজিট পাম 2 ফেৰাডে মানে 29655 কুলম ইলেক্ট্ৰিচিটি যদি আমি পাছ কৰোঁ তেতিয়া আমি কাপ জিংক ডিপজিটেড পাম কিমান পাম 65.4 গ্ৰাম অফ জিংক তেতিয়াহ'লে আমাক কিমান লাগিব কিমান ইলেক্ট্ৰিচিটি পাছ কৰিব লাগিব 1295.6 1295.6 কুলম ইলেক্ট্ৰিচিটি যদি পাছ কৰোঁ তেতিয়াহ'লে আমি জিংক কিমান গ্ৰাম পাম ডিপজিট হোৱা সেইটো আমাক সুধিছে সেইটো ডিপজিট কিমান পাম তেতিয়াহ'লে 65.4 into 1295.6 divided by 2 into 96500 gram of zinc it হ'ব 0.44 gram of zinc এটো হ'ব আমাৰ আনসাৰ এটো আসলে আৰু নাই আজিলৈ ইমানে আসলে ভিডিওটো যদি ভাল লাগিলে তেতিয়া হলে লাইক কৰি দিবা আৰু শেয়াৰ কৰি দিবা আৰু লগৰবোৰৰ লগত শেয়াৰ কৰি দিবা যাতে সকলোৰে হেল্প হয় ইমানতে শেষ হোৱা নাই আৰু ভিডিও আহি আছে অৰ্গেনিকৰো আহিব তাৰ কাৰণে তোমালোকে কানেক্ট হৈ থাকিবা আৰু আমাৰ নটিফিকেশনবোৰ পাই থাকিবলৈ হোৱাটছএপ চেনেলত জয়েন হ'ব পাৰা হোৱাটছএপ চেনেলৰ লিংকটো আমাৰ ডেসক্ৰিপচনত দি থোৱা আছে আৰু আমাৰ এপ এটা আছে নক্ষত্ৰ বুলি প্লে ষ্টৰত সাৰ্চ কৰিলে পাই যাবা এটো ইউটিউবত যেটো লোগো হয় হে লোগোটোৱে দি থোৱা আছে তাতো তোমালোকে ফ্ৰী মেটেৰিয়েলছ আমি প্ৰভাইড কৰি থাকো হে ফ্ৰী মেটেৰিয়েলছ কিনো তাৰ পৰা লৈ ল'ব পাৰিবা সো আজিলৈ ইমানেই আছিল ভিডিওটো থ্যাংক ইউ